जोहार आदिवासी न्यूज टीवी चैनल में स्वागत करौ थी आर मई है को विक्रम सामाशी रावरे राउे सबमन देखे के लिए आदिवासी न्यूज़ टीवी वी जेटा आदिवासी न्यूज़ टीवी चैनल के दर्शक सब के न्यूज़ देख ले जाती से होलै हमीन के आदिवासी न्यूज टीवी के टीम आई के उपस्थित हई साबुआ में राउ सबन के बताएके लिए जाती डिब्रुगढ़ डिस्ट्रिक्ट साबुआ समष्टिकर के यहाँ के स्थानीय विधायक राउ सबन के बताएक जाती जेटा पुनाकन बरुआ है के और जेटा राउ सबन के देखे ले जाती से ইয়াৰ্থানীয় ৰাইজৰ মুখে যেনবাড়ী কেন্দ্ৰ হেকে এই আংগনবাড়ী কেন্দ্ৰ লাগছে ইয়াৰ টিচাৰ পাইন আই কেক্ষ কৰাৰ গৰু ছাগলী পাৰিবা দৰ্জা মুখটা ছাগলী গৰু ছাগলী একেবাৰে আহে ইয়াৰ টীচৰক নে ইয়াত কি চলত হে আৰ की अवस्था है आय जेहेतु तो यहाँ के स्थानीय राज के अभिजुक जे थे को टीचर आय के यहाँ उपस्थित हो नही है हमनी शिक्षा मंत्री के भी देखा से के लिए खोजती दिख से है लेके राउर सब एक बार पथोको करा अच्छा से हम दे के लिए जाती राउर सब देखे मान पारबा तला है कितना दिन से माम खाए के आखे पार्बा खुला खुली तो नहीं हो नीचे से देखे पार्बे बकरी ढुक के है अंदर में और गोरु चोरु हाइक के यहाँ खत्म कर दे स्कूल के अवस्था एकदम ही खराब है जेटा आंगनबाड़ी केंद्र है के इटा। और राउरे सब मन के जेटा लेटरिंग है लेटरिंग भी देखा पीछे मन में है टीचर के कोनो खबर ही नहीं है तो सब मन के सीधा यहाँ के स्थानीय महिला मन यहाँ उपस्थित है सेकर से हम जाने के लिए चेषा करब के टीचर के लेके या फिर स्कूल में पढ़ाल जाए न लेके तो सबसे पहले हम जाने के लिए चेष्टा के खुलल कितना दिन होलक

अंगनबाड़ी हेल्पर है हेरी कमला कमला की कमला केरकेटा अच्छा ये हेल्पर है के और जब मेन टीचर है के जेने की डांगर बैठे बोल के भई भी, भी बोले ना तो ओकर नाम जानो ना, उही है नहीं के हेल्पर हेल्पर ही चलाया है एटा वर्तमान हेल्पर ही चलाया है तो ये जो क्लास नहीं होइल तो कोनो तो नहीं तो सेकेले के तोनी कोनो दिन बातचीत कर टीचर के संगे বাটচিত আমনিকেৰক হয় লা হ'লেও আমনি হেৰি এখন আমনিকেৰ সেইদিনা চামনে আহে প্ৰাথমিক বিদ্যালয়ত হোঁৱাই এখন যন্ত্ৰ নেকি অংগনবাদীকে কেন চেণ্টাৰ শিকে ও চেণ্টাৰটো হোঁৱাই এক ৰুমে চলাই আহে কিন্তু হিয়াক কোনো ৰকম চেকমতো নাই দেখি কোনো যে আইকিয়ে কোনো একোটা আলোচনা কৰিকৈ হিয়াকে কেন্দ্ৰটাকৈ কোনো যেনিবা কিবা এটা কৰেক লাগে বলকৈ হিয়াকে স্থানীয় বিধায়ককে কি বলবা তুমি বিধায়ককে আমনি এতাই কয় খোজি যাতে বনহে যেনিবা অংগনবাড়ী চেণ্টাৰ ত' নামকে বইন ধ বনাই যপেনিং সমষ্টি মাৰা অনবাদী কেন্দ্ৰ নাই পাৰিম আহে উঠাই দে আদিবাসী নিউজ টিভি উপস্থিত আহে আদি ডিব্ৰুগড় জিলা সমিতি সম্পাদক ডাঙৰীয়া অৱস্থা আহে ছাত্ৰ সংগঠন কে নেতা আকুলকে এই অৱস্থা এই অৱস্থা লৈ কে আছাম গভমেণ্ট তথা যেতিয়া শিক্ষামন্ত্ৰী তথা ইয়াকৰ স্থানীয় বিধায়কে কাক কবা মানে এই যে টিচাৰ তোমাৰীয় ৰাইজে জেনেকলে চেষ্টা কৰোঁ যে টিচাৰকে সিহঁতক কোনো খবৰেই নে লৈ কেলে নাই আহে একদিনতো আন্দাৰ ঢুইকে নাই দেখে যে স্কুলৰ কি পৰিস্থিতি সেইটা আমনিকে জানে প্ৰতিক্ৰিয়া এটা কি মানে এই সমগ্ৰ বিষয়টাকে এইটো এটা হাস্যকৰ বিষয় হয় যিহেতু আজি আমি চবেই জানো সবেই ৰাইজেই জানে যে অসম চৰকাৰ তথা ভাৰত চৰকাৰে ডিজিটেল ইণ্ডিয়াৰ কথা কৈ আছে আৰু আজি বাচি এলেকাৰ যিবিলাক মানে স্কুল আছে সেই স্কুল বা অংগনবাদী কেন্দ্ৰবিলাক এই ধৰণৰ ফোফলা স্বৰূপ হৈ আছে যাক লৈ মানে কোনোদিন ইয়াত ছাত্ৰ ছাত্ৰী বা শি শিক্ষককতো সিহঁতি দেখিয়ে পোৱা নাই অংগনবাদী কৰ্মীবিলাকক কিন্তু আজি আমি দেখিব পাইছোঁ ইয়াত ছাগলী এজনী সোমাই আছে কিন্তু এইটো খুব হাস্যকৰ বিষয় আৰু তেখেতসকলে যিটো কয় মানে আজিৰ তাৰিখত যে ডিজি ডি ডিজিটেল ইণ্ডিয়াৰ কথা এই ডিজিটেল ইণ্ডিয়াৰ কথা কোৱাৰ আগতে সিহঁতি একবাৰ ভাবিব লাগে যে আমি সেইটো কাৰণে অসম চৰকাৰ তথা আমাৰ স্থানীয় বিধায়ক যিজন আছে কুনাকন বৰুৱা ডাঙৰীয়াক আমি স্পষ্টভাৱে তেখেতক জনাই দিব বিচাৰিছোঁ যে যে এই ধৰণৰ যদি বা আমাৰ এলেকাত আজি আমি শুনিব পাইছোঁ ৰাইজৰ পৰা পাঁচ বছৰ হৈ গ'ল আজি পাঁচ বছৰ যদি বা হৈ গ'ল তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীৰ জীৱনত সিহঁতি হেতালী খেলাৰ বাহিৰে একো কৰা নাই হেতালী খেলাৰ বাহিৰে একো একো কৰা নাই গতিকে আমি তাহাঁতক স্পষ্টভাৱে সকীয়াই দিছোঁ যে সোনকালে এইটো নিৰ্মাণ কৰিব লাগে পুনৰ নিৰ্মাণ আৰু ইয়াত যি ধৰণে ছাত্ৰ ছাত্ৰীক এটা অনুষ্ঠানত ভাল অনুষ্ঠানত শিক্ষা দিয়া হয় সেইধৰণে ইয়াতো দিবৰ ব্যৱস্থা কৰিব লাগে অন্যথা আমি আদিবাসী ছাত্ৰ সন্তাই মহিলা আৰু স্থানীয় ৰাইজৰ লৈ কিনে প্ৰতিবাদ কৰিবলৈ কিন্তু আমি বাধ্য থাকিম কেলৈকে আজি ইমান বছৰ হৈ গ'ল আজি তেখেতসকলে মানে এই সৰু কণ কণ ছাত্ৰ ছাত্ৰীবিলাকৰ লগত হেতালিহে খেলি আছে আৰু তাহাঁতৰ এইটো যিটো ডিজিটেল ইণ্ডিয়াৰ কথা কয় যে সেইটো একেবাৰে মানে ফুফুলা স্বৰূপ সেইটো আজি আমি প্ৰমাণ পায়েই গ'লোঁ ইয়াত আৰু ক'বলৈ ৰাইজে একোৱেই নাই কিন্তু স্পষ্ট ৰাইজে কৈছে যে এইটো সোনকালে পুনৰজীৱিত কৰিব লাগিব আৰু যিধৰণে অন্য অংগনবাদী চেণ্টাৰবিলাক চলি আছে সেইধৰণে আমাৰ ভালকৈ ইয়াত চলিব লাগে সেইটোৱে আমি এই পুৰ্ণাকন বৰুৱাক আমি অনুৰোধ জনাইছোঁ অন্যথা আমি অনুৰোধ নহয় প্ৰতিবাদহে কৰিম এয়া আপোনালোকে শুনিব পাই আছে আদিবাসী ছাত্ৰ সন্থাৰ যি সম্পাদক গৌতম চাংগাৰ ডাঙৰীয়া ইতিমধ্যে জনাইছে যে এয়া কোনো ধৰণৰ মানে তেওঁলোকে প্ৰতিবাদহে কৰিব এই বিষয়টো লৈ পেলাই সমগ্ৰ বিষয়টো লৈ পেলাই তেওঁলোকে জনাইছে বৰ্তমান আমি এতিয়া উপস্থিত আছোঁ ডিব্ৰুগড় ডিষ্ট্ৰিক্ট চাবুৱা সমষ্টিত আৰু চাবুৱাৰ যিটো চুকপাথাৰ যিটো এলেকা হয় ইয়াত আমি আমি আজি উপস্থিত হৈ পেলাই আপোনালোকৰ ইয়াৰ প্ৰতিটো বস্তু দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক এটা বস্তু আৰু প্ৰত্যক্ষ কৰিবলৈ চেষ্টা কৰিম আপোনালোকে যদি চাব বিচাৰিব এই স্কুলৰ যিটো ফাউণ্ডেশ্যন আছে ফাউণ্ডেশ্যনটো দেখা পোৱা মতে আপোনালোকে দেখিব পাব যে একেবাৰে পূৰা এইটো ফাঁক মেলি গৈছে আৰু কেনেবাকৈ এইটো যদি পৰি যায় তো হয়তো ডাঙৰ এটা দুৰ্ঘটনা হ'ব পাৰে ইয়াৰ পৰা যিটো আমি অনুমান কৰিব পাৰি যে এইটো একেবাৰে নিম্নমানৰ সামগ্ৰীৰে মানে নিৰ্মাণ কৰা হৈছে বুলি আমি যিহেতু জনাব বিচাৰিছোঁ সমূহ আদিবাসী নিউজ টিভি চেনেলৰ দৰ্শকসকলক লগতে আপোনালোকে দেখিব পাব ইয়াত যিটো গেট আছে গে'টটো একেবাৰে অৱস্থা কাহিল ভিতৰত ছাগলী সোমাই আছে স্কুলত ছাগলী সোমাই আছে এইটো এটা কি ক'ম আৰু এটা লজ্জাজনক যিটো খবৰ এই মুহূৰ্তত আপোনালোকক দিব বিচাৰিছোঁ চাবোৱাৰ পৰা আদিবাসী নিউজ টিভি বৰ্তমান ইয়াত উপস্থিত হৈছে আৰু উপস্থিত হৈ পেলাই এই সমগ্ৰ দৃশ্যটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ জে আদিবাসী জে জহাৰ